জুবিন দাক আমি আদরণি জানাইছো, যে কণ্ঠই আমাক দুঃখৰ সময়তো হাঁহিবলৈ শিকায়, যে কণ্ঠই আমাক প্ৰতি মুহূৰ্ততেই আমাক হেন্দুলিত কৰি ৰাখে, সেই কণ্ঠৰ গৰাকীলৈ আমি আমাৰ তিনিচুকীয়া বাণিজ্য মহাবিদ্যালয়ৰ তৰফৰ পৰা উষ্ম আদৰণি জনাইছো। লগতে তেখেতৰ যিসকল কলা শিল্পী আমি তেখেতসকলকো আদৰণি জনাইছো। সন্মুখীন হৈছে আমি জানো, তেখেতক ওচৰৰ পৰা পাবলৈ সকলোৱে উদ্ভাৱন হৈ থাকে, আৰু তেনেকুৱাতে আহি আজি আমাৰ মাজত আমাৰ মহাবিদ্যালয়ত আহি উপস্থিত হৈছেহি। আমি আদৰণি জনাইছো আমাৰ মহাবিদ্যালয়ৰ তৰফৰ পৰা, আৰু আদৰণি জনাব আমাৰ অধ্যক্ষ মহোদয়ে এখনি ফুলাম পাতৰ গামোচাৰে আমি তেখেতক আদৰণি জনাবলৈ লৈছো। কিন্তু আটাইতকৈ উল্লেখনীয় কথাটো হৈছে এইটোৱেই যে কাঞ্চনজংঘাৰ
শ্যুটিং সকলোবিলাক করা হয়েছে তেজপুর শহর গানের বাবে অরুণাচল আর মণিপুর এনেকা বিভিন্ন ঠাইলে যাওয়া হয়েছে এই সকলবিলাকর শেষত গুয়াহাটিক কেন্দ্র করেছে যদিও আমার সকলবিলাক কাম হয়েছে আমি কাঞ্চনজঙ্ঘার প্রমোশন স্টার্ট করেছো তিনিচুকীয়া কমার্স কলেজের তো দুটা বছর সপনটক আমি আরম্ভ করেছো তিনিচুকীয়া কমার্স কলেজের এইখানে প্রথম আমার ফার্স্ট আমি আপনার সবাই আছো মানে সর্বপ্রথমে এইখান মহাবিদ্যালয়ের শিক্ষাগুরুসক বহু বেশি ধন্যবাদ জ্ঞাপন করেছো আর ইয়াত যাবিলা ছাত্র ছাত্রী আছে সকল ছাত্র ছাত্রীকে আদরণি জানাইছো আর আমি আশা করছো যে তোমাদের প্রত্যেকেই কাঞ্চনজঙ্ঘা কেবারকে চাবা মাত্র এখন হাতত পাঁচটা বলি পাঁচটা তোমার আশা করেছো মানে সেইদিনাখন ছয় সেপ্টেম্বর দিনাখন কি বার পড়েছে মানে জানো কিবা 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 অহা ছয় সেপ্টেম্বর তারিখে তিনিচুকীয়া কমার্স কলেজ বন্ধ থাকিব স্যারে কৈ দিছে তোমাকে সকলে চাই কৰিব ইতিমধ্যে কাঞ্চনজঙ্ঘার ট্রেইলার মুক্তি হয়েছে সকলে খুব ভালকে দেখিছে কেনবা ধরনের হব অকান সাম্প্রতিক ধরনের সিনেমা এখন সাম্প্রতিক সময়ের কথাবিলাকলে হওয়া সিনেমা তারপরে সকলে ধূলিকণা মুখস্থ হয়েছে নাই ধূলিকণা মুখস্থ হয়েছে কোনে কোনে গাব পারি সবাই একেলে গাব লাগবে ওয়ান টু থ্রি স্টার্ট গোয়া তো মানে খুব বেশি ভালো গাও সেখানে তুমি গাবলে মানা করেছে কারণে মানে নাই গোয়া তো তোমাকে গাব বলে আশা করছো তো আমার টিমটো খুব কম সর টিম এটা গোটে সিনেমাখন আটাইতক মরম লওয়া ক্যারেক্টার এটা আটাইতক ভাল মানুষের চরিত্র এটা অভিনয় করেছে ধৃতিমান ফুকন সিন্ধুরা সিন্ধুরায় প্রতি সময়তে গোটে সিনেমাখন অনর্গল প্রতিটি কথাতে চুমা খাই থাকা তার ভায়কর ক্যারেক্টার করেছে ত্রিনীত লাভান আর সিনেমাখনের মতে দেই দুটিমান ফুকন যদিও বিবাহিত তথাপি মই কৈ দিছো সিনেমাখনত সিন্ধুলার মালটোৰ ক্যারেক্টার কৰিছে সিন্ধুদায় ভিনেন ক্যারেক্টারটা কৰিছে সো ভিনেনের ঘর মানুষ আজ বেশি করে আছে সিন্ধুদা আছে কনায় আছে আর ত্রিনীতা আছে বাকি বাকি সিনেমাখন দুটা চারিটা ক্যারেক্টারের ভিতর জুবিনদা আর মই আমি দুটাহে আছো তো যে হোক মই আশা করি যে সকলে অহা ছয় তারিখে চাবলে যাব আর ছয় তারিখে চাবলে যাওতে নিজের ঘর মা দেউতার পর আরম্ভ করে খুড়া খুড়ি পেহা পেহি মহামাহি যান আছে সকলকে দেওয়া বলে আশা করছি তো মানে খুব বেশি আমি খুব বেশি দীঘলীয় নকরো এইকারণে যেহেতু ইয়ার পাশে আমি আরো এখন কলেজে যাম আর আমি লংঘর সিনেমা হলত আজি সিনেমা নাচাও তো মানে খুব বেশি দীঘলীয় নকরো ত্রিনীতা আমি মানে আমি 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 ঠিক করে লৈছো এই গোটে প্রমোশনটা অকমান ভক্তিমূলক করি সিনেমাখান যেহেতু খুব শান্ত সমাহিত খুব মরম লগাকে করা হয়েছে আর জুবিনদায় কবই এই সিনেমাখনের কাহিনী জুবিনদায় সতেরো বছর আগতে শুট করেছিল গতি আমি প্রথমতে একটা ভজন শুনি বা ভজনটা গাব ত্রিনীত লাভান হ্যালো তিনিচুকীয়া কমার্স আমার খুব ভাল লাগিছে যে আমার কাঞ্চনজঙ্ঘা সিনেমাখনের প্রথম প্রমোশন তোমালোকৰ কলেজৰ পৰা আৰম্ভ কৰিছো আৰু কোন তাৰিখে কাঞ্চনজঙ্ঘা ৰিলিজ হৈ আছে আজিয়ে সেট কৰি ৰখা লিখি ৰখা ৰিমাইণ্ডাৰ ৰখা ছয় ছেপ্টেম্বৰ তোমালোকে দুবাৰ তিনিবাৰকে যাব লাগিব যাবা নাই সকলো আচ্ছা বহুত আচৰিত কথা এটা মোক তোমালোকে কেনেকুৱা কেৰেক্টাৰ দেখি আহিছা সবকে হহুয়া আইছো ন এবার কন্দুয়াম বাপেকে এবার ভিলেন স্মার্ট বে তোর
এই সিনেমাখনত মোৰ আটাইতকৈ কষ্ট হৈছিলে মোৰ ডিঙিটো অনবৰতে এনেকৈ বেকা হৈ থাকে আৰু সেইকাৰণে মই শুনাই লওঁ। এতিয়া মই কাঞ্চনজঙ্ঘা কাহিনীটো কৈ থৈ যাওঁ আজি থুলমুলকৈ ন কওঁনে আচ্ছা শুনা নামটো হ'ল কাঞ্চন আৰু জংঘা ন কাঞ্চন আৰু জংঘা দুটা ককাই ভাই কাঞ্চনৰ কেৰেক্টাৰটো কৰিছে সিন্ধুদাই আৰু জংঘা কেৰেক্টাৰটো কৰিছো মই কাঞ্চন সৰুৰ পৰা ছোৱালীৰ লগত খেলি ভাল পাইছে সেইকাৰণে মা দেউতাই কাঞ্চন নামটো দিলে আৰু মই অনবৰতে কাজিয়া লাগিছিলো সেইকাৰণে মোৰ নাম জংঘা দিলে। এদিন কি হ'ল হাবিত যাওঁতে এখন কোঠাৰ হেৰাই পালোঁ সেইখন কোঠা কাৰ সেইখন কোঠা কাৰ বুলি কওঁতে দেখিলোঁ টপা মানুহ এটাই ভূত পিন্ধি আহিছে এইখন মোৰ মোৰ কোঠাৰ বোলে সেইজনে আছে জুবিন গাৰ্গ আৰু তাৰ লগত তিনিজন বন্ধু সমীৰ প্ৰয়াস আৰু আমাৰ পবিত্ৰ দাস তিনিজন। তো পাছত আমি গম পালোঁ যে কোঠাৰখন জুবিনদাৰো নহয় সেইকাৰণে কুকুৰ এটা লৈ কোঠাৰ মালিকক জুবিনদাই বিচাৰি ঘূৰি ফুৰা তোমালোকে ট্ৰেইলাৰটো দেখিছা ন দেখিছা ন সেইটোৱে হ'ল কাঞ্চনজঙ্ঘাৰ আচল কাহিনী আৰু সেইকাৰণে তেওঁ কয় মানে মোৰ কোনো জাতি নাই ডাইলগ কোৱা ৰাইট মুক্ত মই মুক্ত মই কাঞ্চনজঙ্ঘা বুজিলা কাঞ্চনজঙ্ঘা কাহিনীটো হ'ল এইটো হয়নে নহয় অঁ এইটোৱে চাবলৈ যাবা দুটাই কেৰেক্টাৰ আছে কাঞ্চন আৰু জংঘা আৰু মোৰ কেৰেক্টাৰটোৰ নাম হ'ল ভাইটি আৰু চিনেমাখন প্ৰডিউচ কৰিছে জুবিন গাৰ্গ গৰিমা শইকীয়া গাৰ্গ আৰু সামন্ত দাই আই ক্ৰিয়েশ্যন আৰু জিল ক্ৰিয়েশ্যনৰ বেনাৰত আহিছে চিনেমাখন। ইতিমধ্যে গান তোমালোকে শুনিছাই ধূলিকণা গানটোৱে বহুত সমাদৰ লাভ কৰিছে হয়নে নহয় টিকটকতো দেখিছোঁ গুৱাহাটী অ'কে তিনিচুকীয়া কমাৰ্চৰ টিকটকত দেখিছোঁ ধূলিকণাত হয়নে। তো আমি বেছি সময় নকৰোঁ মোৰ দাদা কেৰেক্টাৰ যি কৰিছে সিন্ধুদা মই সিন্ধুদাক দিম এবাৰ দুআষাৰ ক'বলৈ বেছি একো নকওঁ আশা কৰিছোঁ ছয় তাৰিখে আপোনালোক চব চিনেমাখন চাবলৈ আহিব বহুত কষ্ট কৰি চিনেমাখন কৰা হৈছে গতিকে প্লিজ কাম চিনেমাখন চাবলৈ চব আপোনালোক আহক ছয় ছেপ্টেম্বৰত আমি আপোনালোকক এক্সপেক্ট কৰি আছোঁ থেংক ইউ। আমি ইয়াতেই ফাৰ্ষ্ট টাইম আহিছোঁ প্ৰমোশ্যনৰ কাৰণে আৰু মই ক'ব বিচাৰিছোঁ তোমালোকে 6 ছেপ্টেম্বৰ সকলোৱে যাবানে নাই শুনি পোৱা একদম শুনি পোৱা নাই ভালকৈ ইমানে ভাল পোৱা নাই জুবিন দাক মই এটা কেৰেক্টাৰ প্লে কৰিছোঁ কেৰেক্টাৰটো নাম হ'ল বেবি ডল ভেৰি ইণ্টাৰেষ্টিং কেৰেক্টাৰ নাম হয় আৰু আই ক্ৰিয়েশ্যন বেনাৰৰ পৰা আমি কামটো কৰিছোঁ আমি বহুত কষ্ট কৰি কৰিছোঁ তো আশা কৰিছোঁ তোমালোকে সকলোৱে দুবাৰ তিনিবাৰ চাৰিবাৰ পাঁচবাৰ যিবাৰ পাৰা চাবা মেবি হয় চাবানে নাই থেংক ইউ চ' মাচ। অহা ছয় ছেপ্টেম্বৰ তাৰিখে তিনিচুকীয়া কমাৰ্চ কলেজৰ যিবিলাক ল'ৰা আছে তোমালোকে ল'ৰাবিলাকে ল'ৰাবিলাকে একেলগে মিলি চিনেমাখন চাবা ছয় তাৰিখে ছেকেণ্ড যিটো শ্ব' আছে পাঁচটা শ্ব' ইয়াত দিব ছেকেণ্ড শ্ব'টোত ছোৱালীবিলাকে ছোৱালী ভাগে গৈ পেলাই চাবা কোনো ল'ৰা ছোৱালী মিক্স কৰি নাচাবা তাৰ পাছৰ শ্ব'টো ছাৰ বাইদেউসকলে একেলগে মিলি চাম বুলি কৈছে আৰু ৰাতিৰ যিটো শ্ব' আছে ইয়াত যাৰ যাৰ ফিটিং হৈ আছে সিহঁতি একেলগে চাবা যদি নহওক ছয় ছেপ্টেম্বৰত ৰিলি যাব কাঞ্চনজঙ্ঘা সেই কথাটোক লৈ আমি ইমান দূৰৰ পৰা তোমালোকৰ কাষলৈ আহিছোঁ আৰু ইমান ধুনীয়াকৈ সকলোৱে আমাক আদৰি লোৱাৰ বাবে এই দীঘলীয়া কামটো কৰিবৰ বাবে কৰাৰ ক্ষেত্ৰত সকলোকে বহুত বাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মই কাঞ্চনজঙ্ঘা চিনেমাখনৰ মূল চৰিত্ৰটোৰ নামটো কি জানা জানানে এইবাৰ ক'বলৈ তোমালোকৰ হেঁপাহৰ অনিৰ বাবক মানিছোঁ আমি অতিকে সুখী যে তিনিচুকীয়া কমাৰ্চ কলেজৰ আমি আমাৰ প্ৰমোশ্যন ষ্টাৰ্ট কৰিছোঁ কাঞ্চনজঙ্ঘা কাঞ্চনজঙ্ঘা চলা
যিখন এটা কথা কওঁ, এইখন চিনেমা একেবাৰে তোমালোকৰ বয়সৰ ল'ৰা ছোৱালী এইখন সৰু ল'ৰা ছোৱালী চিনেমা নহয়, কিন্তু সৰু ল'ৰা ছোৱালীয়ে চাব পাৰে, কিন্তু বুজি নাপাব কাৰণ যিকেইটা টপিক দেখুৱাইছোঁ বা যিকেইটা ছাবজেক্ট দেখুৱাইছিলোঁ ষ্টৰী সেইটো তেওঁলোকে বুজি নাপাব, কিন্তু মোৰ ঘৰৰ পৰা চাব পাৰে, একো নাই, সকলোকে আমন্ত্ৰণ জনাইছোঁ। কিন্তু এইটো আচলতে 16 বছৰৰ ওপৰত 15-16 বছৰ ওপৰ ল'ৰা ছোৱালী চিনেমা। মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই, মোৰ কোনো ভগৱান নাই, মই মুক্ত, মই কাঞ্চনজন। ছেপ্টেম্বৰত মুকলি কৰিলোঁ চিনেমাখন, 2 বছৰ এটা প্ৰস্তুতি আমাৰ সকলোৱে সকলোৱে বৰ ধুনীয়া অভিনয় কৰিছে। চিন্তু কমেয়া স্বামী কেইজনমান আহিব নোৱাৰিলে, আজি বহুত দুজন আহিব নোৱাৰিলে, এনিৱে আমাৰ ফালৰ পৰা সকলোকে মৰম জনাইছোঁ আৰু ছবি হওক সকলোকে অহাব বিচাৰিছোঁ। অসমীয়া চিনেমা জন্ম হওক, আগুৱাই যাওক, ভৱিষ্যত হওক, শুভকামনা। আৰু চিনেমা বনাই গৈ থাকিম, বেলেগ বেলেগ ধৰণৰ ভাল ভাল চিনেমা তোমালোকে চাই গৈ থাকিবা, সেইটো লাগে মোক। তোৰ বিলাক গাই দিছোঁ বিচাৰি দিবা।